নমস্কাৰ E-PATHSHALA ইউটিউব চেনেলৰ এটা ফ্ৰেছ ভিডিঅ'লৈকে মই জয়বলতা সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে নিশ্চয় গমেই পাইছে যে অসমত আজি 2-3 দিনমান ধৰি আপোনালোকৰ বহু বেছি পৰিমাণে বৰষুণ দি আছে। এই বৰষুণৰ বাবে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ বহু পৰীক্ষা ইতিমধ্যে পষ্টপন কৰা হৈছে। গুৱাহাটী ইউনিভাৰ্চিটি ইয়াৰ ওপৰত অফিচিয়েল নটিফিকেশ্যন দিছে, যাৰ বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা কৰিব বিচাৰিছোঁ। গতিকে আশা কৰোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণে হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব, কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ। গতিকে এতিয়া হওকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, যিখন নটিফিকেশ্যন দিছে নটিফিকেশ্যনখন গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটোত দিছিলে, কিন্তু যদিহে আপোনালোকে এতিয়া চাই গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট আছে, এই অফিচিয়েল ৱেবছাইটটো আপোনালোকৰ আজি অ'পেন হোৱা নাই। বৰ্তমান সময়ত যিটো অফিচিয়েল ৱেবছাইট আছে, অফিচিয়েল ৱেবছাইটটো অ'পেন হোৱা নাই। ইয়াত আপোনালোকৰ প্ৰাইভেচি এৰৰ দেখাই দিয়ে। গতিকে ইয়াত যদি আপোনালোকে চাই, ইয়াত মই খুলিব ট্ৰাই কৰিছিলোঁ, ইয়াত চাওক আপোনালোকৰ প্ৰাইভেচি এৰৰ দেখাই দিছে। ইয়াত দেখিছে নিশ্চয় যে এইটো গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট। ইয়াত আপোনালোকে কি আহিছে, প্ৰাইভেচি এৰৰ আহিছে, ইউৰ কানেকশ্যন ইজ নট প্ৰাইভেট এনেকৈ আহিছে। ইয়াত চাওক, জাষ্ট আপোনালোকৰ আগতে অ'পেন কৰিছিলোঁ। আপোনালোকে এবাৰ ট্ৰাই কৰিব গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল যিটো ৱেবছাইট আছে, ৱেবছাইটটো অ'পেন কৰিবৰ বাবে আপোনালোকে মোক জনাব যে আপোনালোকৰ যি আপোনালোকৰ তাত গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটো খোলা গৈছে নে নাই যোৱা। যি কি নহওক, মই নটিফিকেশ্যনখন ডাউনলোড কৰি থৈ দিছিলোঁ, গতিকে নটিফিকেশ্যনখন আপোনালোকৰ আগত এতিয়া মই অ'পেন কৰিম। অ'কে, এতিয়া এই নটিফিকেশ্যনখন চাওক। ইয়াতে মই আপোনালোকক এটা অনুৰোধ জনাব বিচাৰিছোঁ যে যদিহে আপোনালোকে জব ৰিলেটেড ইনফৰমেশ্যনসমূহ জানিব বিচাৰে, তেতিয়াহ'লে মই আপোনালোকৰ বাবে এটা নতুন ইউটিউব চেনেল খুলিছোঁ, অল জব আপডেটছ নামেৰে, যাৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ। আৰু যোৱাকালি এটা ভিডিঅ' আপলোড কৰিছিলোঁ, য'ত মই 8,100টা RRBৰ অধীনত থকা ভেকেণ্ট পোষ্টৰ ওপৰত অনলাইন আবেদন চলি আছে, তাৰ বিষয়ে আপোনালোকক অৱগত কৰিছিলোঁ। ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, আপোনালোকে অনুগ্ৰহ কৰি সেই ভিডিঅ'টো এবাৰ চাব, সেই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব, কাৰণ তাত আপোনালোকে সকলোবিলাক জব ৰিলেটেড ইনফৰমেশ্যনে পাই থাকিব। চাওক, যিখন নটিফিকেশ্যন দিছে, নটিফিকেশ্যনখন যদিও PGলৈকে দিছে, ইয়াৰ প্ৰভাৱ আমাৰ যে 25 তাৰিখৰ পৰা BA BSc BCom পৰীক্ষা অনুষ্ঠিত হ'ব লগা আছে 6 ছেমিষ্টাৰ, তাত পৰিব নেকি, আমি এই ভিডিঅ'টোতে আলোচনা কৰিম। এতিয়া ইয়াত কি লিখিছে চাওক, In view of incessant rainfall in many parts of Assam, triggers floods thereby leading to disruption of water supply and electricity, is notified for information of all concerned that all the PG examination under Guwahati University and its affiliated colleges, as well as GUIST examination and ICOM examination scheduled to be held from 16 to 18 June 2022 are hereby postponed. Remaining examination will continue as scheduled. Accordingly, the controller of examination GUE is hereby requested to reschedule the examination and notify accordingly. This is approval of the Honorable Vice Chancellor Guwahati University dated 15 June 2022. এতিয়া চাওক, এই যি নটিফিকেশ্যন দিছে, এই নটিফিকেশ্যনখনত এইখিনি কথাই কোৱা হৈছে যে 20 তাৰিখৰ পৰা 19 তাৰিখলৈকে যি পৰীক্ষা আছে, এই পৰীক্ষাসমূহ আপোনালোক পষ্টপন কৰা হৈছে। পষ্টপন কৰাৰ কাৰণ এইটোৱে কৈছে যে আপোনালোকে জানে যে বৰ্তমান সময়ত অসমত ধাৰাসাৰ বৃষ্টি হৈ আছে, আৰু ইয়াৰ ফলত বহুত ঠাইত আপোনালোকৰ বানপানী হৈছে, বহুতত ইলেক্ট্ৰিচিটিৰ যিটো ছাপ্লাই আছে, ৱাটাৰ ছাপ্লাই আছে, সেই সকলোবিলাক আপোনালোকৰ কি আছে, ডিষ্টাৰ্ব হৈ গৈছে। সেইবিলাকত ব্যাঘাত জন্মিছে। তাৰ বাবে যি 16 তাৰিখৰ পৰা 20 তাৰিখৰ ভিতৰত পৰীক্ষা আছে, সেই পৰীক্ষাসমূহ কেঞ্চেল কৰা হৈছে। ইয়াৰ পিছত এই নটিফিকেশ্যনখনত এইখিনি কথাই কোৱা হৈছে যে যি ৰিমেইন পৰীক্ষা আছে, অৰ্থাৎ 21 তাৰিখৰ পৰা যিখিনি পৰীক্ষা আছে, সেইখিনি এজ পাৰ চিডিউল থাকিব। ইয়াৰ পিছত আকৌ অনুৰোধ জনাইছে যে যি পৰীক্ষা কেঞ্চেল হ'ল, অৰ্থাৎ 16ৰ পৰা 20 তাৰিখলৈকে যি পৰীক্ষা পষ্টপন হ'ল, সেই পৰীক্ষাসমূহৰ নতুনকৈ ৰিচিডিউল দিব দিছে, যাৰ ওপৰত মই ভিডিঅ' বনাম যেতিয়া নটিফিকেশ্যন দিব। এতিয়া মই BA হিন্দী ষ্টুডেণ্ট। এতিয়া চাওক, এই যি নটিফিকেশ্যন দিছে, নটিফিকেশ্যনখন 16ৰ পৰা 20 তাৰিখৰ ভিতৰত যিসমূহ পৰীক্ষা, সেই পৰীক্ষাসমূহ পষ্টপন হোৱা বুলি কৈছে। ইয়াৰ পিছত চাওক, যদিহে বৰষুণ হৈ থাকে, তেতিয়াহ'লে মই নাভাবোঁ এই যি 21 তাৰিখৰ পৰা পৰীক্ষা অনুষ্ঠিত হ'ব লগা আছে, সেই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব। গোটেইখিনি ডিপেণ্ড কৰিব যে বৰষুণ দি আছে নেকি। যদিহে বৰষুণ দি থাকে, যদিহে এনেকুৱা পৰিস্থিতি থাকে, তেতিয়াহ'লে 25 তাৰিখৰ পৰা যিসমূহ BAৰ পৰীক্ষা আছে, সেই পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব বুলি মই ব্যক্তিগতভাৱে নাভাবোঁ, কাৰণ বহুত ঠাইত আপোনালোকৰ ফ্লাড হৈ গৈছে, বানপানী হৈ গৈছে। গতিকে ইয়াৰ ওপৰত আপোনালোকে কি ভাবে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ইয়াতে এটা আপোনালোকক কথা ক'ব বিচাৰিছোঁ, বহুতে কমেণ্ট কৰি থাকে, তাত হয়তো মই কেতিয়াবা উত্তৰ দিব নোৱাৰিব বাৰু। গতিকে ডেছক্ৰিপশ্যন বক্সত মই ইনষ্টাগ্ৰাম আইডিৰ লিংক দি থৈ দিছোঁ, আপোনালোকে অনুগ্ৰহ কৰি ইনষ্টাগ্ৰামত ফ'ল' কৰি কিনে আপোনালোকৰ প্ৰশ্নসমূহ সুধিব পাৰে। এতিয়া চাওক, যিসমূহ আপডেট আহিব গুৱাহাটী ইউনিভাৰ্চিটিৰ, সেই সকলোবিলাক আপোনালোকৰ পৰীক্ষাৰ লগত জড়িত হ'ব, সকলোবিলাক খুব ইম্পৰ্টেণ্ট হ'ব। তাৰ কাৰণে আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, কাৰণ সকলোবিলাকৰ ওপৰত মই ইন ডিটেইল ভিডিঅ' আপোনালোকৰ বাবে বনাওঁ, আপোনালোকে জানে। গতিকে এই ভিডিঅ'টোত ইমানেই আছিল। অল জব আপডেটছ ইউটিউব চেনেলটো চেক আউট কৰিবলৈ নাপাহৰিব, ছাবস্ক্ৰাইব
কৰিবলৈ নাপাহৰিব জব ৰিলেটেড ইনফৰমেশ্যনসমূহ পাব গতিকে এই ভিডিঅ'টো যদি ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ভিডিঅ'টো লাইক কৰক এই ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰক যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য লওক অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জয়ন কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ ধন্যবাদ জয় আই অসম